আজি মই এটা টুপি আৰু মাফলা হোৱাকৈ মই বনাবলৈ লৈছোঁ। এইটো দেখিছেনে মোটা ঊলটো? এই মোটা ঊলটো কিনি আনিছোঁ মই 100 গ্ৰাম। এই 100 গ্ৰামেদি মই এটা টুপি বনাম বুলি ভাবিছোঁ। আপোনালোকক দেখাই আছোঁ। এইটো কিন্তু মই শলা দি নুগুঠো, মই হাতেদি গুঠিম। হাততে গুঠিম, শলা চলা কোনো দৰকাৰ নাই। আপোনালোকে চাই থাককচোন। এইখিনি মই ঊলখিনি নেচা ঊল যেতিয়া গাঁঠিবলৈ অলপ হেৰি লাগিব, সেইকাৰণে এনেকৈ মই লাৰুটো কৰি লৈছোঁ। লাৰুটো কৰি পেলাই মই আপোনালোকক এনেকৈ পকাই এনেকুৱা লাৰু কৰি ল'ব লাগিব। এইটো দেখিছেনে? এই 100 গ্ৰামৰ এইটো লাৰু হৈ গ'ল। এতিয়া এইটো দি মই গুঠিম টুপি। এই টুপিটো মই এনেকৈ মই হাতেদি গুঠিম। অলপ কাৰণে এইটো ধৰি ৰাখিব লাগিব। এইখিনি তেনেকৈ এইটো আঙুলিত পাক দিছোঁ, এইটোত পাক দিছোঁ, এইটো দেখিছেনে? আকৌ এনেকৈ এইটো এই আঙুলিকেইটাত এনেকৈ আকৌ এনেকৈ দিব লাগিব। সেইদিনা পাকটো দি দিলোঁ। এতিয়া এইটো আঙুলি দি এনেকৈ ওপৰ দি উলিয়াই দিব লাগিব। দেখিছে? তেনেকৈ এই তলৰটো মই এইটো আঙুলি দি উলিয়াই দিছোঁ। এইটো আঙুলি দি এনেকৈ উলিয়াই দিছোঁ। এইটো এনেকৈ পাৰ কৰি এনেকৈ উলিয়াই দিছোঁ। এনেকৈ মই আকৌ পিছৰখিনিও দি আছোঁ। চাওক, এইটো দেখিছেনে? এনেকৈ এইটো দি আকৌ তেনেকৈ এইটো আঙুলিত পাকটো দি দিছোঁ। আকৌ এইটো দি এইটো আঙুলিত পাকটো দি দিছোঁ। উলিয়াই দিব লাগিব মানে আঙুলিটো দি। এনেই শলাত মৰা হয়, এতিয়া হাততে গুঠিব লাগিব মানে। এনেকৈ পেলাই দেখিছেনে? এইফালে ধুনীয়াকৈ হৈ গৈছেনে? এয়া গাঁঠা নিচিনা এনেকৈ হৈ যাব মানে। গোটেইখিনি কৰি মই দেখাই আছোঁ বাৰু। এয়া দেখিছেনে? মোৰ এইখিনি হৈ গৈছে। এয়া গুঠি পেলাই এনেকৈ দেখুৱাই আছিলোঁ পাকটো। এইটো পাকত কৰি আছোঁ আৰু এইটো এনেকৈ দি দিছোঁ। তলৰটো ওপৰ দি পাৰ কৰি দিছোঁ। এনেকৈ তলৰ ঘৰটো ওপৰৰ আঙুলিটো দি পাৰ কৰি দিব লাগিব। এয়া দেখিছেনে? কি ধুনীয়াকৈ চেইনডাল হৈ গৈছে, দেখিছে? এয়া হাতে গুঠা বুলি ক'বনে কোনোবাই? শলা নাই, একো শলা নাই, হেৰি নাই, মই খালি হাতত গুঠিছোঁ। চাওক, এনেকৈয়ে মানে টুপিটো যিটো জোখত বনাম মানে সেই জোখটো এনেকুৱা হ'ব লাগিব। ইমানখিনিমান জোখটো লৈ ল'ব লাগিব। তাৰপিছত আকৌ ইয়াতে ঘৰ উঠাই এনেকৈ কৰিব লাগিব। এইটো মই এনেকৈ গুঠি এইখিনি হৈ গ'ল। মই সেইখিনি ভিডিঅ' কৰিবলৈ নহ'লে, অলপ হেৰি হৈ থাকোঁতে পটাপট গুঠি দিলোঁ। এয়া দেখিছেনে? এনেকৈ এইখিনি আধা গুঠিলোঁ, এনেকৈ গৈ এইখিনিও গুঠিলোঁ আৰু এইটো এবাৰ গুঠিলোঁ আৰু এইখিনি আহিলে। এতিয়া মই আকৌ উল্টাই পেলাই গুঠিম। সেইখিনি কেনেকৈ গুঠিম মই দেখাই দিছোঁ। এই হাতখনত এনেকৈ 4টা আছেই নহয়। এতিয়া এইখিনি মই শেষ কৰি ল'ব, এইখিনি মুখি ল'ব লাগিব। এই আঙুলিটোৰ পৰা এই আঙুলিটোত দিলোঁ, দি এডাল এনেকৈ তললৈ উলিয়াই দিলোঁ। আকৌ এইটো আঙুলিৰ পৰা এইটো আঙুলিত দিলোঁ সূতাডাল, আকৌ এনেকৈ ইয়াত তলত উলিয়াই দিলোঁ। আকৌ এইটো আঙুলিৰ পৰা এইটো আঙুলিত দিলোঁ, তাৰপৰা আকৌ এইটো এনেকৈ মুখি দিলোঁ। এইটো দেখিছেনে? এইখিনি মুখি দিয়া হ'ল। এয়া মানে মোৰ দুই খলা মানে 2বাৰ ৰাউণ্ড এনেকুৱা হৈ গ'ল এই পঠালিকৈ। মই এইটো গুঠিম মানে টুপি আৰু মাফলা দুইটা বস্তু হোৱাকৈ গুঠিম। এনেকুৱা টাইপত হৈ থাকিব বস্তুটো। প্ৰয়োজন হ'লে ডিঙিত ল'লে আৰু প্ৰয়োজন হ'লে কাণে চানে মূৰলৈ উঠাই ল'ব পাৰিব। 2 in 1 মানে। চাই থাকক। এতিয়া এইখিনি মই কেনেকৈ ৰিটাৰ্ণ কৰি গুঠিম মই অথনি দেখাবলৈ নহ'ল, এতিয়া মই দেখাই দিছোঁ ভালকৈ। এয়া এইটো লাষ্টৰ আঙুলিটো, এয়া দেখিছেনে? এতিয়া মই এইটো এনেকৈ ঘূৰাই ল'ম। এইটো মই আনি এইটো আঙুলিত ল'ম। এইটো আঙুলিত ল'লোঁ, দেখিছেনে? এতিয়া মই এইটো ঘূৰাই ইয়াৰে এইটো খপৰ এইটো চেন, এইটো লাষ্টৰ চেন, এইটো লৈ ল'ব লাগিব। এইটো এনেকৈ ল'লোঁ মই। এনেকৈ আগতে
উঠাই থৈছোঁ। এই চেইনডাল দেখিছেনে, এই চেইনডালৰ এটা এটা ঘৰ মই উঠাই উঠাই লৈ থাকিম। এতিয়া এইটো চেইনৰ ল'লোঁ। এয়া আগৰ নিচিনাকৈ প্ৰচিডিউৰটো, এইটো আঙুলি এনেকৈ দুটা তৰপ কৰি দিব লাগিব, কাৰণ তলৰ ঘৰ ওপৰ ঘৰ উঠিবলৈ এনেকৈ দেখিছে, এই দুঘৰ দুঘৰ হোৱাকৈ আকৌ এনেকৈ নিব লাগিব। দুঘৰ দুঘৰ হোৱাকৈ মানে বস্তুটো হ'ব। এতিয়া এইখিনিত কেইবাঘৰো হ'ল, গতিকে এইখিনি প্ৰথমৰ জইনটোত এইখিনি একেঘৰ এনেকৈ মুটুকাই উলিয়াই দিব লাগিব। এই দেখিছে দুটা, এটা একেঘৰ এনেকৈ মুটুকাই উলিয়াই দিলোঁ। আৰু এইটো ঘৰ তেনেকৈ, এইটো তেনেকৈ এয়া তলৰ ঘৰটো আঙুলিটো মূৰটো পাৰ কৰি উলিয়াই দিলোঁ, এইটো পাৰ কৰি উলিয়াই দিলোঁ। এয়া দেখিছে এনেকৈ গুঠি যাব লাগিব এই চেইনডালৰ ঘৰকেইটা লৈ লৈ। সেইটো ঘৰ ল'লোঁ, এতিয়া এইটো ঘৰ দেখিছেনে, এনেকৈ পেলাই এতিয়া মই দুটা দুটা ঘৰ কৰি যাব লাগিব। একে টাইপতে অথনি নিচিনা যেনেকৈ পকোৱাটো আৰম্ভ হৈছে, ইয়াত তিনি ঘৰটো একেলগে এনেকৈ পাৰ কৰি দিব লাগিব। দেখিছা, এইটো তেনেকৈ এনেকৈ দিলোঁ, এইটো এয়া খোলা হৈ গ'ল। এয়া দেখিছেনে, এইখিনি মানে বাঢ়ি গ'ল, এইখিনি বাঢ়ি গ'ল, এইখিনিৰ লগত এইটো জইন হৈ যাব। এইটো ঘৰটো উঠাই উঠাই লওঁ মানে এনেকৈ গোটেই চেইনডালত এইখিনিলৈকে কৰি ল'ম। মই দেখাই দিম বাৰু পিছত। এতিয়া মই এইখিনি হৈ গ'ল যেন, এই গোটেইটো এই জইনটো এইখিনি কমপ্লিট হৈ গ'ল। এনেকৈ এইখিনি এতিয়া এইডোখৰ মই চিলাই দিম। এতিয়া এনেকৈ শলা দিয়ে লৈছোঁ চিলাবলৈ, চিলাই পেলাই আপোনালোকক দেখাই আছোঁ। ৰেডি হৈ গ'ল। এইটো টুপিও হয়, এইটো মাফলাও হয়। এনেকৈ বনালে দুইটা কামত দিয়ে। মই পিন্ধি পেলাই দেখাই আছোঁ বাৰু। এইখিনি চিলাই দিলোঁ। কোনোবাই ক'বনে এইটো হাতেদি আঙুলিত বনোৱা বুলি, নাই শলা চলা একো ব্যৱহাৰ কৰা নাই, আঙুলিত বনোৱা বুলি ক'বনে। চাওকচোন, মই পিন্ধি পেলাই দেখাই আছোঁ। এনেকৈ এখন মাফলা কৰি পিন্ধিব পাৰিব। এইটো মাফলাও হ'ল, টুপি কৰিও পিন্ধিব পাৰিব। দিছে দুটা কাম হয়, এটা বস্তু দুটা কাম। এনেকৈ মাফলা কৰি পিন্ধিলে হ'ল, টুপি কৰি পিন্ধিব পাৰিলে এনেকৈ, আৰু মাফলা কৰি পিন্ধিব পাৰিব। এনেকৈ বনাই চাবচোন আপোনালোকেও, সোনকালেই হৈ যায়, মোটা ঊল যিহেতু বেছি টাইম নালাগে। গতিকে আপোনালোকেও বনাই এনেকৈ হেৰি কৰিব। মই চবৰে সুবিধা হোৱাকৈ বস্তুটো দেখাই দিলোঁ, কেনেকৈনো গুঠিব পাৰি, কি কি কামত ইউজ কৰিব পাৰি। গোটেইখিনি ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ।